মেখিলা কাগজর বুকুর কবিতা হাথর হাথর ভাষার মালিতা এপাহি ফুলর সুবাস বুতলি বিলুয়া হাহির অসীম বরষা তুমি দেবী সুন্দর তুমি কোনোবা এখন বৃদ্ধাশ্রমত থৈ আহিবগৈ নোৱাৰানি? এওঁ মোৰ মা, মই মোৰ মাক কাটো মাৰো বা ঘৰৰ পৰা উলিয়াই দিওঁ, এইটো মোৰ কথা। যি চলে সেইখন ঘৰত মোৰ মতে দিয়ে চলে। কিন্তু ছাৰটো এতিয়াও জীয়াই আছে। ঠিক আছে, মই বাৰু ছাৰক এবাৰ কথাটো সুধি চাওঁ। খবৰদাৰ, ছাৰক এই বিষয়ে এটা শব্দও নক'ব আৰু ঘৰত গৈ এই বিষয়ে কোনো ধৰণৰ কথা আলোচনাও নকৰিব, কাৰণ এই মুহূৰ্তত আমি ছাৰক প্ৰেছাৰ দিয়াটো বিচৰা নাই। গতিকে যি চলিব বা হ'ব মোৰ মতে দিয়েই হ'ব, মোৰ মতে দিয়েই চলিব লাগিব। তুমি কোম্পানীৰ দায়িত্ব লোৱাৰ সপোন দেখিছা নেকি? মই? আপুনি এইবোৰ কি কথা কৈছে মা? এইবোৰ সপোন মই আগতেও দেখা নাছিলোঁ আৰু কেতিয়াও নেদেখোঁ। আপুনিহে মোক ভুল বুজিছে। তেনেহ'লে দেউতাৰ মূৰত এই পোকটো কোনে সুমুৱাই দিলে? মই সেইবোৰৰ বিষয়ে একো নাজানো মা। একো নাজানা নহয়, মই ইমান দিনে তোমাক বুজি পোৱা নাই বুলি ভাবিছা নেকি? মিঠা মিঠা কথা কৈ দেউতাৰ মন ভুলাই কোম্পানীৰ দায়িত্ব ল'বলৈ গৈছা। কি আছে তোমাৰ? তেনেকুৱা এখন ঘৰৰ পৰা আহি ইয়াত যে থাকিবলৈ পাইছা সেইটোৱে বহুত বুলি ধৰিবা? যিকোনো কথা এটাকে ইছ্যু কৰি লৈ আপুনি মোৰ লগত কিয় লাগি থাকে? মনে মনে থাকা, কাৰ মুখে মুখে তুমি কথা ক'বলৈ আহিছা? মা, মইতো আৰম্ভণি কৰি লোৱা নাই। আৰম্ভণি ময়ে কৰিছিলোঁ আৰু এতিয়া শেষো ময়ে কৰিম। এইখন ঘৰত তোমাৰ চাউল উকলিল বুলি ধৰি লোৱা, মোৰ মুখে মুখে কথা কোৱা, আৰু তাৰ পৰিণাম কিমান ভয়ংকৰ হ'ব পাৰে? কি কৰিব মা? মোক মাৰি পেলাব নে মোক জ্বলাই দিব? দিয়ক, আপোনাৰ যি ইচ্ছা তাকেই কৰক, কেনেকৈ জীয়াই থকাতকৈ মোৰ মৰি যোৱাই ভাল। মোৰ মুখে মুখে তৰ্ক কৰা? মোৰ মুখে মুখে বহুত বাঢ়ি গৈছা তুমি। মই অফিচৰ পৰা আহি লওঁ, তাৰপিছত দেখুৱাম তোমাক। মোৰ যদি কিবা এটা হৈ যায় তেতিয়াহ'লে তুমি মোক কথা দিয়া, তুমি তোমাৰ নিজৰ সুখবোৰ বিচাৰি ল'বা। কথা দিয়া দেৱ, তুমি তোমাৰ সুখবোৰ বিচাৰি ল'বা। বৰ লাজ পালো প্ৰলয়, লাজ পোৱাতকৈ বেছি আঘাত পালো। সেইকাৰণে মই আপোনাক ৰাতিপুৱাই কৈছিলোঁ যে সি আপোনাক অপমান কৰিব পাৰে। সঁচাকৈ বৰ বেয়াকৈ অপমানিত হ'লোঁ। এৰা, সনাতনদাৰ ল'ৰা ডাঙৰ হ'ল, মোৰ মুখে মুখে কথা ক'ব পৰা হ'ল, অপমান কৰিব পৰা হ'ল। যিয়ে নিজৰ মাকক অপমান কৰিব পাৰে, অত্যাচাৰ কৰিব পাৰে, সি আনক টানকৈ কথা শুনাবলৈ কিমান সময়? এৰা, তুমি ঠিকেই কৈছা, মই সিহঁতক আপোন বুলি ভাবি থাকিলে কি হ'ব? পৰ সদায় পৰি। মই ক'লো কি খুৰা, নতুনকৈ ধনী হ'বলৈ গৈ আছে, কোম্পানী খুলিছে, তাৰ ষ্টেটাছ আমাৰ লগত নিমিলে। সনাতন দা ঢুকাই ভালেই হ'ল, নহ'লে তাৰ এই অধপতন তেওঁ চাই থাকিব নোৱাৰিলেহেঁতেন। সনাতন খুৰাৰ ল'ৰাৰ এই ব্যৱহাৰ আচৰিত। এদিনলৈ সি দেৱীৰ খবৰ কৰিবলৈ নগ'ল, নিজৰ বায়েকজনী কেনেকৈ আছে চাবলৈ মন নাযায়নে? আপুনি মাজে মাজে গৈ থাকে নহয় খুৰা, মোৰো যাবলৈ মন যায়।
কিন্তু মোক দেখিলে তাই দুখবোৰ ধৰি ৰাখিব নোৱাৰে। তাইক মই ভালকৈ জানো। সি যে কষ্ট পাবলৈ জন্ম পালে তাই ভাবিলে মনটো বেয়া লাগে। আৰু এই বৌজনীও বৰ কষ্টত আছে। অহংকাৰ হলে এদিন পতন হবই। তাৰ এদিন এনেকুৱা অৱস্থা হব আপুনি চাই থাকিব। এইবোৰ কথা মোৰ মুখৰ পৰা ওলোৱা নাই, মনৰ পৰা ওলাইছে। তুমি কথাবোৰ বৌক নকবা। নাই নাই, এইবোৰ আৰু ক'বলগীয়া কথা নেকি? ঠিক আছে, তুমি গৈ থাকা, মোৰ দুটামান কাম আছে। ঠিক আছে, যাব। আহোঁ। আৰম্ভণি ময়ে কৰিছিলোঁ আৰু এতিয়া শেষো ময়ে কৰিম। এইখন ঘৰত তোমাৰ চাউল উকলিল বুলি ধৰি লোৱা। কিয় যাম? কিয় ঘৰ এৰি গুচি যাম? মইতো নিজ ইচ্ছাৰে ইয়ালৈ অহা নাছিলোঁ। কৃপালে মোক বিয়া পাতি এইখন ঘৰলৈ আনিছে। দস্তুৰ মন, এইখন এতিয়া মোৰো ঘৰ। অঁ, যাম, তেতিয়া যাম যদি কৃপালৰ কেছটো মই উদ্ধাৰ কৰিব পাৰোঁ। বুবুক এবাৰ লগ কৰিব লাগিছিল, তাক এটা ফোন কৰোঁ। আজি ঘৰত কোনো নাই যেতিয়া এয়াই সুযোগ, ফোনটোকে কৰিলোঁ। বাইদেউ কওক। হেল্ল' বুবু, আজি মোক লগ কৰিব পাৰিবা নেকি বাৰু? পাৰিম, আপুনি ক'ত আছে? মই বৰ্তমান ঘৰতে আছোঁ, কিন্তু ঘৰত লগ কৰিব নালাগে দিয়া। ইয়াত খোলাকৈ একো কথা পাতিব নোৱাৰিম নহয়। ঠিক আছে, আপোনাৰ য'ত সুবিধা হয় মই তালৈকে যাব পাৰিম। ঠিক আছে, তুমি মন্দিৰৰ সন্মুখলৈকে আহা, দেৰি নকৰিবা। কিন্তু মাহঁত আহি পোৱাৰ আগতে মই ঘৰ পাবহি লাগিব। হ'ব বাইদেউ, মই এতিয়া গৈ আছোঁ। হ'ব। দেউতাক কথাটো কৈ থৈ যাওঁ, কিন্তু কি বুলি ক'ম? এনেই এফালে ওলাই যাম বুলি ক'ম। মই অকণমান ওলাই যাম বুলি ভাবিছিলো। যোৱা আকৌ, ঘৰতনো কিমান সময় থাকিবা? অলপ ওলাই গ'লে মনটো ভাল লাগিব। তোমালোক সদায় আনন্দ মনে থকাটোৱে মই বিচাৰোঁ। যোৱা যোৱা। কিন্তু মাহে যদি বেয়া পায়? মই যাবলৈ দিয়া বুলি ক'বা। কিবা উত্তৰ দিব লাগিলে মই দিম। যোৱা। ছোৱালীজনীৰ মনটো অলপ মুকলি কৰি দিয়া প্ৰভু। দাদা মাতিছিলে। এই বুঢ়ী কি অফিচলৈ আহিছিল? মই কেনেকৈ জানিম? মালিক মানুহ আহিছে আৰু। মালিক? কোন মালিক? এতিয়াৰ পৰা কোম্পানীৰ মালিক মই। তোমাৰ মেনেজাৰক মই কৈ দিছোঁ,
এতিয়াৰ কোম্পানীৰ সকলো কাম মোৰ মতেৰে চলিব। আপুনি থাকিলেতো ভালেই হয় দাদা। থানাৰ কেছটো সলভ কৰি দিয়ক না। প্ৰতিদিনে থানালৈ গৈ গৈ আমনি লাগিছে। মই বুজি পোৱা নাই তোমাক বাৰে বাৰে থানালৈ কিয় মাতি আছে। মোকো মাতিছিল এদিন, বিশেষ একো সোধা নাই আৰু আজিলৈকে মাতাও নাই। মোৰ মাথা নষ্ট কৰি পেলাইছে। মোৰো মাথা নষ্ট কৰি পেলাইছে এই বুঢ়াটোৱে। বুঢ়াৰ মতলব বোৱাৰীয়েকক অফিচটো গতোৱাৰ। কিন্তু এইবাৰ এনেকুৱা তীৰ মাৰিম, বোৱাৰীয়েক নিজে নিজে মাকৰ ঘৰলৈ গুচি যাব লাগিব। দাদা আপুনিহে জানে আপুনি কি কৰিবলৈ গৈ আছে। মই কি কৰিবলৈ গৈ আছো তোমাৰ ছবিখন এতিয়াও স্পষ্ট হোৱা নাই। খুব কম সময়ৰ ভিতৰতে তুমি ছবিখন দেখিবলৈ পাবা। ঘূৰি গ'ল নহয়? অঁ গ'ল। তোমাৰ বছে ফোন কৰিলে যাতে কোনো কাৰণত ফোনটো মেনেজাৰে নাপায় সেইটো মনত ৰাখিবা। মই মেনেজাৰৰ নাম্বাৰটো বছৰ মোবাইলৰ পৰা ডিলিট কৰি দিম। মুঠৰ ওপৰত বছৰ লগত কোম্পানীৰ যোগাযোগ সম্পূৰ্ণ বিচ্ছিন্ন কৰিম। ক্লু দিব পাৰিলে তাক মাৰ্ডাৰ কৰা হ'ল। কোনে কৰিলে কি পালক হত্যা? কিবা অকণমান ক্লু দিব পাৰিলে সকলো ঠিকেই আছে, কিন্তু মইহে উদযাপন কৰিব নোৱাৰিম। না না না, তেনেকৈ হ'লে আমিও এই পাৰ্টি নকৰোঁ। কি হ'ল? পটলটো আহোঁ বুলি পটককৈ আহিবও নোৱাৰোঁ নহয়। মা অহাৰ আগতে কথাখিনি শুনি আহিব পৰা হ'লে ভাল আছিল। আহিলা বাইদেউ? মোৰ অলপ দেৰিয়ে হ'ল চাগে ন? মই আকৌ আপুনি আহিব নোৱাৰিব বুলিহে ভাবিছিলোঁ। মানুহ বহুত অহা যোৱা কৰি আছে। কিন্তু মেনেজাৰে ক'লে যে এতিয়াৰ পৰা সকলো কাম দেৱীৰ মতেহে চলিব। কি, কোনে দিছে সেই অৰ্ডাৰ? ভগৱানে যি কৰে ভালৰ কাৰণে, কিজানি কিবা বেয়াই আছে। আচ্ছা বাই বাই। যিকোনো কথা এটাকে ইছ্যু কৰি লৈ আপুনি মোৰ লগত কিয় লাগি থাকে মা? কি কৰিব মা? মোক মাৰি পেলাব নে মোক জ্বলাই দিব? দিয়ক, আপোনাৰ যি ইচ্ছা তাকেই কৰক। এনেকৈ জীয়াই থকাতকৈ মই মৰি যোৱাই ভাল। মোৰ মুখে এনে কি কাম ওলাল তোমাৰ বাহিৰত? মনে মনে কাক লগ ধৰিবলৈ গৈছিলা? ওলাই যোৱা বুলি কৈছো নহয়, নোযোৱা। বলা অনিক, বলা অনিক, অনিক।